ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ আমি এডভান্স মেথৰ লগাৰিথম চেপ্টাৰটো পঢ়াই আছিলোঁ তোমালোকক এতিয়া তাৰে তোমাৰ আজি সেকেন্ড পাৰ্টটো কৰিম সেকেন্ড পাৰ্টটো কি আছে তোমালোকৰ 3.1 ৰ কোৱেশ্চন নম্বৰ 2 ফাইন্ড দা ভ্যালু অফ x if এটো আমি উলিয়াব লাগে এটো উলিয়াবলৈ যোৱা হলে আমাৰ ইয়াত এটা আমি শিকি আহিছিল যে a to the power n is equal to m then n is equal to log a base m log m base a আৰু a to the power m is equal to a to the power n is equal to m is equal to n আমি এই দুটা ল এপ্লাই কৰি আমি অংকখিনি কৰিম সবালৈ তোমালোকে এতিয়া কোৱেশ্চন নম্বৰ 1 2 দিয়া আছে তোমালোকৰ 1 2 দিয়া আছে তোমালোকৰ log base 2x log x base 2 is equal to 3 এটো আমি কি কৰিম এটো আছে আমাৰ ফর্ম এই ফর্মটোলে আনিম এক্সপোনেনশিয়াল ফর্মুলা ফর্মটোলে আনিলে তোমালোকৰ কি হ'ব x equal to 2 to the power cube x equal to power ইয়াৰ আহিব আৰু এটো বেস টু ইয়াৰ power হৈ যাব গতি x is equal to 8 question number 1 question number 2 2 to sum it question number 2 log 16 base a base x equal to 2 এটো আমাৰ কিমান হ'ব সেম x square is equal to 16 x equal to কি হ'ব square is equal to 16 4 square এটো 2 to cancel গুছি গল x is equal to আমাৰ কিমান হ'ব এটো 4 এবাৰ 3 to sum 3 to কি আছে তোমালোকৰ log x base 3 minus 3 x equal to 3 to the power minus 3 যেটো মাইনাস আছে মাইনাস থাকিলে আমাৰ কিমান হ'ব তললৈ x equal to কিমান হ'ব আমাৰ 27 আমি এটো পাইছো a to the power minus m is equal to 1 by a to the power n total law আমি পাইছো গতি আমাৰ এটো অলৰেডি 3 লৈকে হৈ গল এতিয়া আমি সাম 4 to দিছে তোমালোকৰ log 0.008 root 5 equal to x এটো আমি কেনে কৰিম যে root 5 equal to কিমান হ'ব তোমালোকৰ এটো পাৱাৰটো 0.008 whole to the power x root 5 is equal to 8 to তোমালোকৰ পইণ্ট আউট এটো ক্যান্সেলিং হলে 125 আৰু 1 থাকিব গতিকে root over 4 পালো আমি 125 whole to the power x 125 মানে আমি জানো 5 কিউব গতিকে কিমান আছে 5 to দি আমি 36 কৰিব পাৰো গতিকে আমাৰ কিমান হ'ব এটো root 5 গতিকে আমি এই root 5 টো কি কৰিব পাৰো 5 to দি পাৱাৰ আকৌ তলত আছে গতিকে ওপৰলৈ আনিলে এটো আমি ল এপ্লাই কৰিব পাৰো -36 গতিকে 5 to দি পাৱাৰ root over মানে আমি জানো 1/2 গতিকে 5 to the power -36 আকৌ এটো ল এপ্লাই কৰি দিলো এপ্লাই কৰিলে আমাৰ কিমান আহিব half is equal to -3x গতিকে x is equal to কিমান হ'ব 3 to cross multiply কৰিলে -1/6 এটো আহি গল আমাৰ অলৰেডি কোৱেশ্চন 4 to হৈ গল কোৱেশ্চন আমি এবাৰ 5 to চাম 5 to কি কৈছে তোমালোকৰ 5 to কৈছে log 2.31728 is equal to x আমি এটো কি কৰিম ডিভাইড কৰিম 1728 27 12 27 8 864 2 এ কৰিলে 432 2 এ কৰিলে 216 পালো আকৌ 2 এ যাব 108 54 27 39 1 2 3 4 5 6 এতিয়া আমি কি কৰিম এটো আমি ডিভাইড কৰিলো এতিয়া আমি প্ৰথমতে ইনডেক্স ফৰ্মুলা কনভাৰ্ট কৰি লম যে 1728 equal to 28 is equal to 2 root 3 whole to the power x 1728 আমি কি পালো এটো 2 to the power 6 পালো into 3 cube
পাৱাৰ গতিকে আমি এইটো বস্তু এই ফৰ্মটোলৈ কনভাৰ্ট কৰিব লাগিব আমি কেনেকৈ কৰিম চাবা তোমালোকে যেহেতু 3 আছে আমি ডাবল দি দিম ৰুট ওভাৰ দি দিম আৰু 2 ৰুট 3 6 ইয়াত মানে 1/2 1/2 গুচি গ'ল 1/√3 মানে কিমান হ'ব আমাৰ 3 বা 1/2 আৰু 6 কেনচেলিং কৰিলে 3 হ'ব আল্টিমেটলি এইটোৱে ওলাব গতিকে আমি এইটো লিখিব পাৰিম গতিকে এইটো ভালকৈ চাবা ষ্টেপটো গতিকে এই দুটা হৈ গ'ল আমাৰ এইটো ল এপ্লাই কৰিলোঁ গতিকে 6 = x বা x = 6 আমাৰ এইটো 5 নম্বৰ হৈ গ'ল 6 নম্বৰ কুৱেশ্যনটো আমি চাম এতিয়া তোমালোকৰ কুৱেশ্যন নম্বৰ 6 log 0.01 base 10 আছে = x এইটো কি কৰিম আমি চাবা একে সেম মেথডে এপ্লাই কৰিম 0.01 = 10 to the power x আমি পইণ্টটো নাইকিয়া কৰি দিম আমাৰ কিমান হ'ব এইটো আকৌ এইটো যেহেতু 10ত আছে গতিকে আমি 10তে পাৱাৰ 10 স্কোৱাৰ কৰি দিম আকৌ প্লাছ আছে ওপৰলৈ গ'লে কিমান হ'ব -10 to the power x গতিকে -2 = x গতিকে x = -2 এতিয়া তোমালোকে দেখিলা এই অংকখিনি আমি ইমানতে প্ৰায় মানে 2 নম্বৰ কুৱেশ্যন কিটা গোটেইকেইটা কৰিলোঁ কিন্তু ইয়াৰ পৰা আমি এটা কথাই উপলব্ধি কৰিলোঁ যে যিটো ফৰ্ম আছে ইনডেক্স ফৰ্ম বা এক্সপনেনশিয়েল ফৰ্মটো আমাৰ লগাৰিথম ফৰ্মলৈ কনভাৰ্ট কৰা এই বস্তুটো আমি জানিব লাগিব লটো আৰু ইয়াৰ যিকেইটা ল আছে আমি গোটেইকেইটা জানিব লাগিব লকেইটা এপ্লাই কৰিলে খুব সহজে তোমালোকে কৰিব পাৰিবা পিছৰ অংকখিনি লৈ আকৌ তোমালোকৰ মাজত মই উপস্থিত হ'ম